দীনদয়াল উপাধ্যায় নামত অসমত মহাবিদ্যালয় কিয়? অসমৰ প্ৰতি দীনদয়াল উপাধ্যায়ৰ কি বৰঙণি আছে? অসমৰ মনীষীৰ নামৰ মহাবিদ্যালয় হ'ব নোৱাৰে কিয়? এইবাৰ প্ৰশ্ন উত্থাপন কৰিলে অসম গণ পৰিষদে। প্ৰথমে দীনদয়াল উপাধ্যায়ৰ নামকৰণৰ বিৰোধিতা কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত। এইবাৰ ইয়াৰ বিৰোধিতা কৰিলে অসম গণ পৰিষদৰ জ্যেষ্ঠ নেতা তথা বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। ৰাজ্য চৰকাৰে 12খনকৈ মহাবিদ্যালয় দীনদয়াল উপাধ্যায়ৰ নামত নামাকৰণ কৰিব ওলোৱাৰ বিৰোধিতা কৰিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। এতিয়া যিবিলাক মহাবিদ্যালয়, সেই মহাবিদ্যালয়বিলাক মই ভাবোঁ যে আমাৰ অসমৰ মহান ব্যক্তিসকলৰ নামত যদি কৰিলেহেঁতেন তেতিয়াহ'লে মই ভাবোঁ যে এইটো এটা উত্তম কথা হ'লহেঁতেন। গতিকে আমাৰো অসমৰ বিভিন্ন তেনেকুৱা মহান ব্যক্তি যিসকল আছিল, যিসকলে আমাৰ অসমৰ স্বাধীনতা সংগ্ৰামতেই হওক বা অসমৰ অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ কাৰণে দেহেকে খাটি যিসকলে প্ৰাণ স্বৰ্গা কৰিলে, সেইসকলৰ নামত যদি আজি শিক্ষানুষ্ঠানসমূহৰ নাম যদি পঢ়িলেহেঁতেন দিলেহেঁতেন তেতিয়াহ'লে নিশ্চয় বেছি ভাল কথা হ'লহেঁতেন। জাতি মাটি ভেটি সংক্ৰান্তত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে কৰা মন্তব্যত অসন্তুষ্ট অসম গণ পৰিষদ। জাতি মাটি ভেটিৰ ব্যাখ্যা ভিন্ন ধৰণে আগবঢ়ায় অকপৰ বিধায়কজনে। এতিয়া জাতি মাটি ভেটি বুলি কওঁতে আমি অসমৰ চাৰি সীমাৰ ভিতৰৰ কথাখিনিহে আমি বুজোঁ। আমি আঞ্চলিক দল হিচাপে আমি অসমক অসমীয়া জাতি, আমাৰ অসমৰ মাটি, আমাৰ অসমৰ ভেটি আমি সুৰক্ষিত কৰাৰ কথা কৈছোঁ। যদি কোনোবাই বেলেগ ধৰণে তাক বিশ্লেষণ কৰিছে সেইটো মই অৱগত নহয়, সেই কথা মই মানে অন্য দলৰ কথা মই ক'ব নোৱাৰোঁ। কিন্তু আমাৰ দলৰ দৃষ্টিভংগী স্পষ্ট যে আমি অসমৰ চাৰি সীমাৰ ভিতৰৰ, ভৌগোলিক চাৰি সীমাৰ ভিতৰত যিখিনি জাতি আছে, বিভিন্ন জাতি জনগোষ্ঠী ধৰ্ম সম্প্ৰদায়ৰ যিখিনি মানুহ আছে সেই গোটেইখিনিক লৈয়ে আজি অসমীয়া জাতি হৈছে। গতিকে অসমীয়া জাতিটোৰ কথা জানো আৰু আমাৰ অসমৰ মাটিখিনিৰ কথা জানো আৰু অসমৰ ভৌগোলিক চাৰি সীমাৰ ভিতৰত থকা ভেটিখিনিৰ কথাখিনিয়ে আমি বুজোঁ। ৰমেন্দ্ৰ নাৰায়ণ কলিতাক সোধা হৈছিল আগন্তুক মন্ত্ৰীসভা সম্প্ৰসাৰণ সন্দৰ্ভত কি কয়। সেইটো মোৰ ক'বলগীয়া নাই, সেইটো এতিয়া বিজেপি নেতৃত্বই যিটো তালিকা দিছে তেওঁলোকে তেওঁলোকৰ দলৰ তালিকা নিশ্চয় দিব পাৰে। এতিয়া আমাৰ তালিকা আমাৰ নেতৃত্বই দিব, গতিকে নেতৃত্বই এতিয়া কি তালিকা দিছে সেই সম্পৰ্কত মই অৱগত নহয়। 14জন এম এল এ আছে, আমাৰ এই 14জন এম এল এৰ পৰা এতিয়া যিটো সংখ্যা বিজেপিৰ আছে সেই সংখ্যাটো যদি চোৱা যায় তেনেহ'লে আমি 4জন মন্ত্ৰী প্ৰকৃতাৰ্থত পাব লাগে। আৰু আমাৰ এইটো দলীয় সিদ্ধান্ত, আৰু এই দলীয় সিদ্ধান্তটোহে মই মানে মানে আনুষ্ঠানিকভাৱে মই আপোনালোকৰ জৰিয়তে মই ৰাজ্য চৰকাৰৰ ডিষ্ট্ৰিবিউচন কৰি আছোঁ। আৰু দুজন এতিয়া পাব লাগে, এতিয়া আমি দুজন আমি পাব লাগে, দুজন ইতিমধ্যে দিছে আৰু দুজন আমাৰ 12জনৰ পৰা যি দুজনক দিয়ে মই ক'বলগীয়া নাই, যাকেই দিয়ে নেতৃত্বই যাকেই ভাবে তাকেই দিয়ে। শেহতীয়াভাৱে অসম গণ পৰিষদৰ বহুসংখ্যক নেতা মিত্ৰদল বিজেপিৰ কাম কাজত সন্তুষ্ট নহয়, কিন্তু তৎসত্ত্বেও নীৰৱে থাকিবলগীয়া হৈছে এইসকল নেতা। ব্যুৰো ৰিপৰ্ট, আছাম টক।